নমস্কাৰ সকলোকে প্ৰীতি সম্ভাষণ জনাই আৰম্ভ কৰিব লৈছো মোৰ সাপ্তাহিক কবিতা পাঠৰ শিতান আপোনাৰ কবিতা মোৰ কণ্ঠ আজি এই শিতানত কবিতাৰ শিৰোনাম চুলি নাবান্ধিবা যজ্ঞখিনি কবি ডক্টৰ কৰবী ডেকা হাজৰিকা চুলি নাবান্ধিবা যজ্ঞখিনি কাল ভুজংগ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘালী তাৰে ছায়াত ঢাক খাই যাওক জোন তৰা আৰু বেলি চুলি নাবান্ধিবা যজ্ঞখিনি অগ্নি সম্ভৱা নয়নত লোৱা প্ৰলয় শিখাৰ তীৰ অগ্নি কণিকা বৰশী হৰক দুটি নয়নৰ নীৰ মুক্ত কেশেৰে পাছত বান্ধিবা কাল সাপ যেন বেনি এতিয়া চুলি নাবান্ধিবা যজ্ঞখিনি ৰুক্ষ কেশত তেজ সানি লবা এইটো তোমাৰ পণ পাঞ্চজন্যৰ মাত শুনা নাই দেৱদৌতও বাজি উঠা নাই হয়তো হবও পাৰে কৌৰৱ সেনাৰ নিধনৰ বাবে মিলা নাই মহাক্ষণ পঞ্চপতিৰ অনাথিনী প্ৰিয়া চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়া লাজ ধৰ্মপুত্ৰ নীতিৰ অধীন পাৰ্থৰো আজি বৃহন্নলা বেশ বীৰ বিকুদৰ ভোগত মগ্ন মাতৃত নয় নামেই নলবা কোমলীয়া দেহি তেজৰ কথাত হয়তো খাইছে ভয় যজ্ঞখিনি সহায় নালাগে কাৰো চুলিৰ মেঘত ধুমুহা নামক মেঘ গৰ্জনত বিদ্যুৎ জ্বলি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মেলি যাওক আমাৰ বুকুৰে বগাই আহিছে তোমাৰ প্ৰাণৰ তৃষ্ণা দুঃশাসনৰ তেজ বহুতো সহিলো দুখ অপমান বহুতো দেখিলো নীতিৰ কামত অত্যাচাৰৰ নীতি এতিয়া লভিছে আমাৰ নদীয়ে উভতি যোৱাৰ গতি কৌৰৱ সেনাৰ কিৰিলিৰ মাত এতিয়াও শুনি আছো অন্ধ ৰজাৰ ৰাজহাৱলীত মৰণ পাশা খেল ভীৰু পুৰুষৰ পণ লৈ আমি বহুতো সহিলো ক্লেশ এতিয়া তাকেই ঘূৰাই দিয়াৰ ক্ষণ মুকলি চুলিত শোণিত সনাৰ ৰক্তিম আয়োজন একেলগে আমি তেজেৰে বোলাম কাল সাপ যেন বেনি এতিয়া চুলি নাবান্ধিবা যজ্ঞখিনি এতিয়া চুলি নাবান্ধিবা যজ্ঞখিনি এতিয়া চুলি